শেষৰ দিনা কলেজ ষ্টপেজত মোৰ অস্পষ্টবাদিতাৰ বাবে হেৰুৱালো তেওঁ। তেওঁক ক'ব নোৱাৰিলোঁ খুলি কিজানি ভাঙি মহাৰি চুৰমাৰ কৰে মোৰ কলিজাৰ ধমনী। বন্ধ কৰি দিয়ে যদি তাইৰ সেই হাঁহিটো, যিটো হাঁহিয়ে কঁপাই তোলে মোৰ হৃদয়ত এখন গীটাৰৰ তান। তাইক মই কোনোদিনেই নকলোঁ খুলি যে তাইৰ দুচকুৰ কাজল কলীয়া মেঘৰ সিপাৰে ডুবিছিল মোৰ ভালপোৱাৰ নক্ষত্ৰ। চুমনিৰ ছাদ বহি নুশুনালোঁ এদিনো তাইক ভালপোৱাৰ প্ৰথমটো কবিতা। হেৰুৱাৰ ভয়তে কোৱা নহ'ল কাহানী। অথচ খুলি ক'ব নোৱাৰাৰ বাবে হেৰুৱালোঁ তাইক। কম বুলি ওঠত লাগি থকা কথাষাৰ কেতিয়াবাই সৰাপাত হ'ল। শেষৰ দিনা কলেজ ষ্টপেজত তাইক হেৰুৱাৰ বেদনাত মোৰ এক কথাযোৰা নীৰৱতা, এক কৰুণ দৃশ্যৰ পৰিসমাপ্তি। তাইক ক'ব নোৱাৰা কথাবোৰ বুকুতে বান্ধি লৈ জীয়াই থকাৰ অনুশীলন কৰিম এই বিষাক্ত পৃথিৱীৰ কোনোবা একোণত। কম বুলি ভাবি থকা কথাষাৰ বুকুতে শিল হ'ল আৰু হৃদয়খন নিৰ্বাসন দিলোঁ কোনোবা নিৰ্জন কাঁইটীয়া দেশলৈ। শেষৰ দিনা কলেজ ষ্টপেজত মম গলা দি গলি জ্বলি গ'ল হৃদয়খন।